হেল্ল' ভিউয়ার্স, মোৰ চেনেল জখলালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি জিমেইল একাউণ্টৰ আমাৰ নিজৰ জিমেইল এড্ৰেছৰ পাছৱৰ্ডটো কেনেকৈ সলনি কৰিব পাৰি, চেঞ্জ কৰিব পাৰি, বা আমি পাহৰি যোৱা পাছৱৰ্ডটো কেনেকৈ ছেটআপ কৰিব পাৰি তাৰ বিষয়ে আজি শিকিম। প্ৰথমতে আপোনালোকে নিজৰ জিমেইল এপছটো খুলি ল'ব। জিমেইল এপছটো আপোনালোকৰ এইটা কি বোলে মোবাইলতে পাব দেখিবলৈ। মই ইয়াত খুলি লৈছোঁ। এতিয়া জিমেইল একাউণ্টটো মই খুলি লৈছোঁ। আপোনালোকে এতিয়া মন কৰিব, এতিয়া মই ক'লৈ যাম? এই ৰাইট চাইডে সোঁফালে ওপৰত, সোঁফালে ওপৰত মই দেখুৱাই দিছোঁ কোনডোখৰত যাব লাগিব। এইটো এইটো এই বস্তুটো ইয়াত আপোনালোকে এতিয়া ক্লিক কৰিব লাগিব। ইয়াত মই ক্লিক কৰিছোঁ। ইয়াত এতিয়া মই মোৰ কেইবাটাও এতিয়া ইমেইল আছে। মই ধৰক মই এই ওপৰত যিটো ইমেইল আছে, প্ৰদীপ গগৈ 2013@gmail.com, ইয়াৰ মই পাছৱৰ্ডটো চেঞ্জ কৰিব লাগে। এতিয়া পাছৱৰ্ডটো চেঞ্জ কৰিবলৈ হ'লে তাৰ তলতে দেখিব গুগল একাউণ্ট লিখা আছে। গুগল একাউণ্টত ক্লিক কৰিব। গুগল একাউণ্টটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত আৰু এটা কথা মন কৰিব, পাৰ্চনেল ইনফো ক'ত আছে। এইটো পাৰ্চনেল ইনফো দেখিলোঁ আমি, পাৰ্চনেল ইনফো, এইটো পাৰ্চনেল ইনফো। এই পাৰ্চনেল ইনফোত আপোনালোকে ক্লিক কৰিব। এতিয়া পাৰ্চনেল ইনফো ক্লিক কৰিলোঁ, পাৰ্চনেল ইনফোটো তলত খুলি গ'ল। এতিয়া লাহে লাহে আপোনালোকে তললৈ আহি থাকক। ইয়াত চাব, ইয়াত চাব, পাছৱৰ্ড। এতিয়া আমি দেখিলোঁ পাছৱৰ্ড, এইটো এই জেগাডোখৰ, এইটো পাছৱৰ্ড। এই পাছৱৰ্ডতে আমি এতিয়া ক্লিক কৰিব লাগিব। এই পাছৱৰ্ডৰ ওপৰতে আপোনালোকে মাৰি দিয়ক। তাৰপিছত ইয়াত ইয়াত মন কৰিব, ইয়াত ক'ত আছে ফৰগেট পাছৱৰ্ড, সেইটো বিচাৰি উলিয়াইছোঁ। ফৰগেট পাছৱৰ্ড, এইটো ফৰগেট পাছৱৰ্ড, এইটো ফৰগেট পাছৱৰ্ড, এই ফৰগেট পাছৱৰ্ডত মই ক্লিক কৰিছোঁ। এতিয়া আপোনালোকৰ এতিয়া পাছৱৰ্ড ছেটআপ কৰিবলৈ, নতুনকৈ পাছৱৰ্ডটো বনাবলৈ এইটো সুবিধাটো আহি গৈছে। দুডোখৰ জেগা আছে, এটা এইডোখৰ আৰু এইটো এডোখৰ, দুয়োটাতে তাৰমানে একেটা পাছৱৰ্ডে ভৰাব লাগিব। ইয়াত পাছৱৰ্ডটো প্ৰথমতে ইয়াত নিউ পাছৱৰ্ডত ইয়াত পাছৱৰ্ডটো ভৰাই লৈ আপোনালোকে তলত কনফাৰ্ম নিউ পাছৱৰ্ড আছে একেটাকে ভৰাব, দুয়োটা একেটাকে ভৰাব। আৰু পাছৱৰ্ডবিলাক সাধাৰণতে হ'ব লাগে, পাছৱৰ্ডত থাকিব লাগে কেপিটেল লেটাৰো থাকিব লাগে, স্মল লেটাৰো থাকিব লাগে, সংখ্যাও থাকিব লাগে, আৰু কিছুমান মানে স্পেচিয়েল কেৰেক্টাৰ বুলি কয়, আপোনাৰ @ হেছ, $চিন, এই এনেকুৱাবিলাক এইবিলাকো এই পাছৱৰ্ডত দিব লাগে নিয়মত। এতিয়া চাব, এতিয়া মই পাছৱৰ্ডটো দি দিম। নিউ পাছৱৰ্ডত মই ক্লিক কৰিলোঁ। নিউ পাছৱৰ্ড এটা মই পাছৱৰ্ড মানে ছেটআপ কৰিব লৈছোঁ। আৰু পাছৱৰ্ডটো আপোনালোকে ইয়াত লিখিবলৈ হ'লে ইয়াত এফালে এফালে মন কৰিব এই এই বস্তুটো। এইটো হ'ল কি, পাছৱৰ্ডটো আপোনালোকে টাইপ কৰোঁতে এনে সাধাৰণতে পাছৱৰ্ডটো দেখা নাযায়। এইটোত যদি আপোনালোকে এনেবল কৰি লয় ক্লিক কৰি, তেতিয়া পাছৱৰ্ডটো আপোনালোকে লিখি থাকিব কি লিখিছে। এতিয়া মই এইটো এনেবল কৰি ল'লোঁ, ইয়াত মই ক্লিক কৰিলোঁ। এটা আখৰ এটা দিম, ধৰক এটা মই পাছৱৰ্ড দিছোঁ, এইটো প্ৰথমটো মই কেপিটেল লেটাৰ দিলোঁ, তাৰপিছত স্মল লেটাৰ দিছোঁ, তাৰপিছত এটা স্পেচিয়েল কেৰেক্টাৰ দি দিছোঁ, তাৰপিছত ধৰক মই সংখ্যা দিছোঁ Assam@123, এইটো কেপিটেল, ইয়াত আছামটো স্মল আছে, বাকীকেইটা স্পেচিয়েল কেৰেক্টাৰ @ আছে, আৰু সংখ্যা 123 দিছোঁ। এতিয়া একেটাকে বস্তু আকৌ এই তলত লিখিব লাগিব। এইটো আপোনালোকে দেখা কৰি ল'ব, ইয়াতে ক্লিক কৰক। এইটো প্ৰথমটো এ কেপিটেল, ডাবল এছ এ এম,
তাৰপিছত আছে @123। এতিয়া দুইটা জেগাতে একেটা পাছৱৰ্ডে একেটাই পাছৱৰ্ড ভৰাব লাগিব। আৰু পাছৱৰ্ডটো আপোনালোকে যিটো পাছৱৰ্ড ইয়াত ছেটআপ কৰিছে সেই পাছৱৰ্ডটো বেলেগকৈ লিখি থ'লে ভাল, আকৌ পাহৰি যোৱাৰ সম্ভাৱনা থাকে কেতিয়াবা। এতিয়া মই ইয়াৰ তলত চেঞ্জ পাছৱৰ্ড আছে, চেঞ্জ পাছৱৰ্ড, এইটো মন কৰিছেনে? এইটো নহয়, চেঞ্জ পাছৱৰ্ড এইটো মই দেখাই দিছোঁ, এইটো এইটো চেঞ্জ পাছৱৰ্ড। এটা চেঞ্জ পাছৱৰ্ডত আপোনালোকে মাৰি দিয়ক। ইয়াত আহিলে ইয়োৰ, এতিয়া আহিলে পাছৱৰ্ডটো চেঞ্জ হৈ গ'ল। ইয়াত ওপৰত লিখিছে পাছৱৰ্ড চেঞ্জ ছাকচেছফুলি, এইটো পাছৱৰ্ড চেঞ্জ ছাকচেছফুলি, আপোনালোকৰ পাছৱৰ্ড সফলভাৱে সলনি হৈ গ'ল। পাছৱৰ্ডটো লিখি থ'ব বেলেগকৈ, নহ'লে আকৌ পাহৰি যাব পাৰে। পাহৰিলেও ইমান বিপদ নাই, আপোনালোকক মই দেখুৱাই দিলোঁ কেনেকৈ সলনি কৰি ল'ব পাৰে। হেল্ল' ভিউৱাৰ্চ, এতিয়া মই ভাবোঁ কি আপোনালোকে যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, মই যেন উৎসাহ পাওঁ আৰু দৰকাৰী ভিডিঅ' আপোনালোকক মই আপলোড কৰি থাকিম মাজে মাজে। থেংক ইউ।